বেগ বান্ধি কেনে মই ফেৰি কৰিব যাওঁ লাইনত গোটেই দিনটো কাৰণে তুমি হয় মই যাওঁ অকলে স্কুটি নিজৰ পইচা লোৱা নাই ঘৰৰ পইচা মানুহৰ মনত হেঁপাহ থাকিলে মানুহে কৰিব নোৱাৰা কাম একো নাই আজি সেই প্ৰমাণ কৰিলে তৃষ্ণাত আছে তিনিচুকীয়াৰ স্বাগতম জনাইছো তোমাক নমস্কাৰ মই তিনিচুকীয়া আহিছিলোঁ আৰু তিনিচুকীয়া আহি থাকোঁতে ৰাস্তাত দেখিলোঁ ভণ্টিয়ে খুব ধুনীয়াকৈ ডেলিভাৰী কেতিয়াৰ পৰা কৰি আছা কাম আৰু গোটেই ডিটেইলছ জানিম আজি হ'ল পাঁচ মাহ কৰি আছো মই হেলমেটটো খুলি লোৱা নহ'লে অকণমান কথা পাতিব দিগদাৰ হয় প্লাছ বা এনেকুৱা নিদৰ্শন আপোনালোকে চাগে বহু জেগাত দেখিছে এনেকৈ যুৱতীয়ে ডেলিভাৰী কাম কৰে ক'ত ক'ত কৰিছে কোনে কোনে কৰিছে কমেণ্ট কৰি জনাব যদি পাৰোঁ তেওঁলোকৰ ষ্টৰি এটা কভাৰ কৰিম স্কুটি নিজৰ পইচা লোৱা নাই ঘৰৰ পইচা এইটো মানে কালি লোৱা হৈছে আৰু নতুন কালি লৈছা নতুন স্কুটি ৱাও কংগ্ৰেচুলেশ্যনছ ইয়াৰ আগতে কি আছিলে কালিলৈকে ইয়াৰ আগত মানে মাৰ স্কুটি এখন আছিলে তো মায়েও বজাৰহাট কৰে তো মোৰ মানে তেতিয়া আহিলে মাৰ বজাৰ থাকি যায় কাৰণে মানে কালি এখন লোৱা হৈছে ডাউন পেমেণ্ট দিয়া হ'ল মানে মা হেতি মিলাই মিলি দিছে আৰু তোমাৰ নিজৰ পইচা কিমান দিলা মই 20,000 তোমাৰ হয় মিলাই মিলি মানে দিয়া হৈছে বা নিজৰ পইচা আৰু মাকো অলপ সহায় কৰিছে সহযোগ কৰি পিনি ডাউন পেমেণ্ট দি স্কুটি এখন লৈছে এতিয়া ইয়াৰ মাই কিমান ১৫,০০০ তেনেকেও মানে আপোনাৰ যিমান দিব পাৰে মানে যদি ভালকে দিব পাৰে আপুনি লোড বেছি আছে আমাৰ পাৰ্চেল বেছি আছে পইচা ভাল পইচা কমাব পাৰি ভাল পইচা পায় সোমাবলৈ হলে কেনেকৈ সোমালা বা ক'ত দেখিলা বা কিয় কৰিম বুলি ভাবিলা কামটো এইটো মানে এনেই দেখি দেখি মানে চবকে দেখি থকা হয় যে দাদাবিলাকে দিব যায় গাঁৱে গাঁৱে মই তিনিচুকীয়াত তেনেকৈ ছোৱালী দেখি পোৱা নাছিলোঁ একচুৱেলি আৰু আমাৰ মানে দাদা এজনে কৰে মানে ওচৰ চিনি পোৱা দাদা এজনে সৰু পৰা চিনি পোৱা তো মই গম পালোঁ যে দাদাজনে এই অফিচতে কাম কৰে দাদাজনক সুধিলোঁ আৰু দাদা ময়ো পাৰিম নেকি ক'লে যে দাদাজনে এনেকৈ ছোৱালীটো নাই ছোৱালী বুলি ক'লে মানে ল'ৰাবিলাকে অলপ বেয়া পায় এনেকৈ ক'লে মই ক'লোঁ নাই মই পাৰিম কৰিব মই এনেকৈ ঘূৰি ফুৰা অভ্যাস আছে তেনে কৈ কিনে দাদাজনে সোমাই মেলি সুধি মেলি হেৰি কৰি দিলে আৰু সোমাই দিলে অ'কে আমাৰ এইটো ডেলিভাৰী প্ৰায় সকলোবিলাক বস্তুৱে থাকে মিছ' এমেজন আজিঅ' চাৱানা চবেই থাকে চবৰে দিনটোত কিমানমান ডেলিভাৰী কৰা মই লাষ্ট 50 কৈছোঁ এতিয়া মোৰ ইমান এক্সপিৰিয়েঞ্চ নাই কৰা লাহে লাহে কৰি আছোঁ 50টা ডেলিভাৰী তিনিচুকীয়াৰ ভিতৰতে তিনিচুকীয়া মানে গোটেই তিনিচুকীয়া বুলি নহয় মানে বৰগুৰি এৰিয়া থাকে ন উপাৰ্জনৰ কিমান কৰিছে উপাৰ্জন কিমান টকা হৈছে সেইটো বস্তু মই খুব জৰুৰী বুলি নাভাবোঁ মই ভাবোঁ যে এই মাইণ্ডছেটটো আহিছে কিবা এটা কৰিবলৈ সাহসত আগবাঢ়ি আহিছে সেই বস্তুটোৱে ডাঙৰ কথা আপোনালোকে কমেণ্ট এটা কৰি তাইক উৎসাহ দিব আৰু ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আৰু জানিম যে ঘৰত কোন কেনেকৈ আছে বা দায়িত্ব তোমাৰ কিমানখিনি লৈছা এতিয়া ঘৰৰ পৰা দায়িত্ব বা ইয়াৰ পৰা পোৱা পইচা কি কৰিছা হয় এতিয়া ঘৰত তেনেকৈ মা দেউতা আছে দাদা এজন আছে ভাইটি এজন মই আছোঁ এতিয়া মাহেঁতি এনেকৈ চলি মেলি দেউতাই ঘৰ চলায় মাও এনেকুৱা নিজৰ কাপোৰ দোকান আছে মাৰ লগত সৰুৰ পৰাই মই বিজনেছ কৰি আহিছোঁ মানে কাপোৰ মানে আমাৰ কাপোৰ দোকান আছে ক'বলৈ গ'লে এনেকুৱা বজাৰবিলাক হয় যে হাট বজাৰবিলাক সপ্তাহত বজাৰলৈ মই প্ৰায় গৈ থাকোঁ মাৰ লগত মাৰ লগত বজাৰলৈ যোৱা সৰুৰ পৰা তাৰপৰা এতিয়া বজাৰত মা মানে গা বেয়া হ'ল এতিয়া মানে জানুৱাৰী মানে অপাৰেশ্যন হ'ল তো মায়ে ফেৰি কৰিব যাব নোৱাৰে তো এনেকৈ এনেকুৱা স্কুটিতে বেগ বান্ধি কেনে মই ফেৰি কৰিব যাওঁ লাইনত গোটেই দিনটোৰ কাৰণে হয় মই যাওঁ অকলে মানে ফেৰি কৰি আছিলোঁ মানে সেইটো পইচা মা গোটৰ ধাৰ সেইবিলাক মাক হেৰি কৰিব লাগে মোৰ ইমান মানে মোৰ খৰচাটো মই মাৰ পৰা ইমান নাপাওঁ মানে লগাটো দিয়ে নিদিয়া নহয় প্ৰতিটো বস্তুৱে দিয়ে হ'লেও মানে মোৰ নিজে এটা হেৰি কৰিব মন গ'ল এই পৰ্যায়টো আৰম্ভ হ'ল মানে মাৰ যেতিয়া বেমাৰ হ'ল তেতিয়া তুমি এই ফেৰি কৰিবলৈ ল'লা তাৰপিছত মায়ে এতিয়া সেই কামটো কৰি আছে মায়ে কৰি আছে ময়ো কৰোঁ এতিয়া তুমি বেলেগকৈ এইটো কাম কৰিলা মই এইটো কামত হোৱাৰ পিছতো মই ফেৰি কৰিব যাওঁ চানডে মোৰ অফ থাকে অফিচত চবে ছুটি দিছে চানডে উইক অফ থাকে মোৰ চানডে মই হেৰি কৰিব যাওঁ ফেৰি কৰিব যাওঁ ফেৰি কৰিব যোৱা বা কি কি বস্তু লৈ যোৱা হয় ফেৰি কিমান দিলা মানে
19. Okay. He tell the horse and belake or tell the Actually, a parcel zikini delivery corre, zikini, dada, baido, bontie, parcel delivery corre, but zikini, Lorai's parcel delivery corre, tell who cost story, road borokun, neusi, Ziman road de Takok, Ziman borokun de Takok. তেওঁ লোকে গৈ পিনি দুপৰিয়া দুটা তিনটা বজাতো গৈ পিনি উলাইগে যিটো সময়ত আপুনি হৈ থাকে কিন্তু আপুনি ঘৰ পৰা উলাই আহোতে দেৰি কৰে তাৰ পিছত তেওঁ লোকে ঘৰৰ তলত ৰখি থাকি পার্সেলটো ডেলিভাৰি লয় তাৰ মাজতো বহু মানুহে কি কৰে পার্সেল কেনসেল কৰে গৈ পিনি ঘৰৰ আগত ৰখি থকাৰ পিছতো পার্সেলটো কেনসেল কৰিলে হে কেনসেল কৰা পার্সেলৰ পইচা তুমি লগাই পোৱা নাই কেনসেল কৰা আমাৰ পার্সেলৰ কোনো পইচা নাপাও কি কোৱা এটা যদি তুমি কোবালে গলা এই পার্সেল দিবলৈ এটা যেটা গৈ আছিল তেওঁ তোমাক মাত ললে লম বলি মানে গলা তুমি জগৈছনলে তাত যদি তেওঁ নলয় তোমাৰ পইচা এটকা নপৰে নাপাও Actually, he had a request that was a key. I parcel to genuinely apply a long blue. I said, TTA or Dark TTA. Apuna parcel to Brazil, Poisata, El Pavologa, say, A Ponte Pavologa, say, A Dazon Pavologa, say, they had a Hepoisa TTA Pavo. A payment be like monthly, weekly payment. Okay. Mahat Kiman, Adam, we got by high skiman by Sajalaga. We got a delegate for 4,000. 4,000 we got, I know. ইতিয়া যে বহুতে লাজ করে কামটো কৰিবলে বা সমাজে তোমাক মানুহে কিবা কইনে যে এনেকুৱা কিয় কৰিছা কি এবিলা কথা আহে নে বা শুনিছা নে মানে এনে গাম মানুহে প্ৰথম কৈছিল আৰু ঘৰৰ এজনী ছালি কিয় কাম কৰিছ তেনে কিবা কিবি খৰু পা কৰি আহিছো লাজ না লাগে কাম কৰিবলে ভয় না লাগে It is so support for it. Actually, here is a step to look at step to the Apple Lubni Agbahizabo. Titia definitely Abnaluke, Koribo Paribo. Notun scooter carnet to my congressman Takila, the head is scooting on Solisa sock, Matra 30 kilometers Solisa, Kalilo, Tai Scuti, Azilo, Lize, Aru Mure, High Gobulicom, Abdaluka, High Gobulicom, Ami, Tai, Dekilo, Deki, Rokalu, Rokakini, K video to Abnagot, posted Kori Potalu. Thank you. ধন্যবাদ থাকিল তোমালে আৰু আপোনালোকলৈ অশেষ ধন্যবাদ আপোনালোকে এক সাপোর্ট কৰক এনেকুৱা মই ভাবো এক বুলিয়ে নহয় যি কি সকল লোকে পার্সেল ডেলিভারি কৰে যি সকল দাদা বাইদ ভন্টিয়ে পার্সেল ডেলিভারি কৰে হে সকলক আপোনালোকে সাপোর্ট কৰক এই পার্সেল ডেলিভারি কৰা লড়া বা এই পার্সেল ডেলিভারি কৰা সলিখিনিৰ বিষয়ে মই কথাটা কৈতো তেওঁলোকৰ লগত মোৰ ৰিলেচন কেনেকুৱা মোৰ তাতে যিজনে পার্সেল ডেলিভারি আহে কেতিয়াবা যদি মই নাথাকো আমাৰ ঘৰটো যদি মই অফিচৰ কথা কৈছো যদি ঘৰটো কেতিয়াবা হয় বস্তু আগতে দি থৈ যায় তাৰ পিছতে পইচা লোৱা হয় তেওঁলোকে লয় বা কোনবা দিনা কি হয় দাদা পার্সেলটো ডেলিভারি মাৰি দিছো পেমেন্টটো কৰি দিওক পার্সেলটো মই কাইলৈ দি আছো তেনেকুৱা কৈ জয়ন্ত আছে জয়ন্ত ভিডিওটো যদি চাই চাই গম পাব যে ই মুঠাত প্ৰায় তেনেকৈ ডেলিভারি কৰি হয় মই গুগল পে কৰো মানে এনেকুৱা নিচিনা হৈ থাকে সো আপোনালোকৰ এটা ৰিকুৱেষ্ট তেওঁলোকে কো বহু কষ্ট হয় কিবা এটা আখা লৈ হপুন লৈ তেওঁলোকে কাম কৰিবলৈ আহিছে তেওঁলোককো বঞ্চিত নকৰিব পার্সেলৰ ক্ষেত্ৰত তেওঁলোকে যিখিনি কষ্ট কৰি আছে এইখিনি পাইপৰ ভিতৰতে তেওঁলোকে কিবা এটা পইচা পায় সো এই ভিডিঅটো বন্ধুবৰ্গক শেয়ার কৰিব আৰু তোমাকো ধন্যবাদ তুমি যে এনেকুৱা কাম কৰিবলৈ আগবাঢ়ি আহিছা আৰু আপোনালোকৰ ধন্যবাদ যে ভিডিঅটো আপোনালোকে বন্ধুবৰ্গক শেয়ার কৰিলে আৰু কমেন্ট কৰি উৎসাহ জনালে ধন্যবাদ থ্যাংক ইউ বৰখন আহিলে গটিকে আকো ৰেইনকোট লগাইলে এই কষ্টও তেওঁলোকে কৰিব লগা হয় ৰোড বৰখন বতানে উছি সকলোখিনি কষ্ট কৰি আপোনালোকৰ বাবে পার্সেলটো আপোনালোকৰ জায়গা ডেলিভারি কৰে ধন্যবাদ আপোনালোকে ভিডিওটো শেয়ার কৰাৰ বাবে থ্যাংক ইউ